অসমৰ বান ৰাষ্ট্ৰীয় সমস্যা হ'ব লাগে নে নালাগে? মুখ্যমন্ত্ৰীৰ এটা মত, বিজেপি সাংসদৰ অন্য মত। आसाम के फ्लाड हो या देश के फ्लाड हो, इरोशन प्रॉब्लम हो और लैंडस्लाइड प्रॉब्लम, इसको एक नेशनल प्रॉब्लम के नाते इसको संज्ञा दी जाए। राष्ट्रीय समस्या बोली कले पैसा ना है, एटा डिक्लेरेशन है तो आवेगिक पर्याय। चलित लोकसभा अधिवेशनत অসমৰ বানক राष्ट्रीय समस्या हिसाबे घोषणार दाबी जनाइछे सांसद तथा बीजेपी राष्ट्रीय साधारण सम्पादक दिलीप হৈকিয়াই। आसाम में हर साल फ्लाड के कारण लाखों लोग प्रभावित होता है। मैं आपके माध्यम से भारत सरकार से विनम्र अनुरोध करना चाहता हूँ, जो NDMA जो है नेशनल डिजास्टर मैनेजमेंट एक्ट जो 2009 में संशोधित हुआ था, उसका फिर से संशोधन होकर के ये अपने आसाम के फ्लाड हो या देश के फ्लाड हो, इरोशन प्रॉब्लम हो और लैंडस्लाइड प्रॉब्लम, इसको एक नेशनल प्रॉब्लम के नाते इसको संज्ञा दी जाए। इसीलिए ये विषय को हम समाधान के नाते आपका मैं हस्तक्षेप मांग करता हूँ। धन्यवाद। বানে অসমত তাণ্ডৱ চলোৱাৰ সময়তো উত্থাপিত হৈছিল একেই দাবী। সেই সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যুক্তি আছিল সম্পূৰ্ণ পৃথক। এটা ৰাষ্ট্ৰীয় সমস্যা বুলি কলে পইচা নাহে, সিভিয়াৰ ডেমেজ বুলি কলে, কেলামটি অফ সিভিয়াৰ নেচাৰ বুলি কলে পুঁজি আহে। গতিকে এটা ডিক্লেৰেশ্যন সেইটো এটা আৱেগিক পৰ্যায়, কিন্তু এজ এ চিফ মিনিষ্টাৰ মোক ডিক্লেৰেশ্যন লাগে যে কেলামটি অফ সিভিয়াৰ নেচাৰ, যাতে মই চৰকাৰৰ পৰা পইচা পাওঁ। কিন্তু মুখ্যমন্ত্রীর এনে মন্তব্যের বিপরীতে সংসদত দিলীপ হৈকিয়াই শুকুরবারে করা মন্তব্যের পাছতে সৃষ্টি হয়েছে প্রতিক্রিয়ার। অসমৰ বান সন্দৰ্ভত মুখ্যমন্ত্রীর স্থিতিক রহস্যজনক আখ্যা এডিএফর, কিন্তু সদনত দিলীপ হৈকিয়াৰ ভূমিকাক এডিএফে জনাইছে আদরণী। দিলীপ শইকীয়া যদি পার্লামেন্টত রাষ্ট্রীয় সমস্যা হিসাবে স্বীকৃতি দিব লাগে বুলি কৈছে, এটা একটা ন্যায্য দাবি। মুখ্যমন্ত্রীও তেখেতর দলের এমপিক সহযোগ করক, মোদী ডাঙরিয়া আর অমিত শাহ ডাঙরিয়াক প্রেসার ক্রিয়েট করে রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা করাই লই 10,000 কোটি টাকার প্যাকেজ আনক, আনি এই সমস্যাটো জোড়া মারক। রাজনৈতিক মহলত সৃষ্টি হওয়ায় প্রতিক্রিয়ার পাছতো প্রত্যুত্তর দিব নোৱাৰিলে রাজ্যিক বিজেপিয়ে। সকলো সময়তে সকলো বিষয়ের প্রতিক্রিয়া দিবলৈ সংকষ্ট করা রাজ্যিক বিজেপি হৈরল নিমাত। এটা বিষয় গুরুত্বপূর্ণ বিষয়, আমি আজি যখন সংবাদমেল যেটো বিষয়ত আমি পাতিছো, আমি সম্বোধন করেছো, আমি সেই বিষয়টোতে আজি সীমাবদ্ধ থাকিব বিচাৰিছো। এই বিষয়টোত ইতিমধ্যে দল আৰু চৰকাৰৰ আলোচনা বিলোচনা কৰি আমাৰ অন্য সতীৰ্থ মুখপাত্ৰই এই বিষয়ে বক্তব্য ৰাখিব। ৰাজ্যৰ ঠায়ে ঠায়ে এতিয়াও বিদ্যমান বানৰ প্ৰভাৱ। বানৰ এনে সংখাৰৰ পাছতো ৰাষ্ট্ৰীয় সমস্যাৰ বিষয়টোক লৈহে শাসকীয় বিজেপিৰ দেখা গৈছে দুদল্যমান স্থিতি। ভিডিঅ' জাৰ্নেলিষ্ট দিব্য বনিয়াৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।